বহুত ষ্টুডেণ্টে দিনত 5-6 ঘণ্টা পঢ়ে আৰু কিছুমানে 10 ঘণ্টাও পঢ়ে, কিন্তু স্কুল লাইফত সিহঁতে এভাৰেজ ষ্টুডেণ্ট হৈ পাৰ কৰে। আৰু তাতে কিছুমান এনেকুৱা ষ্টুডেণ্ট থাকে যোনে দিনত অকল 2-3 ঘণ্টা পঢ়ি এভাৰেজ ষ্টুডেণ্টতকৈ ভাল পাৰফৰ্ম কৰে। আজি ভিডিঅ'টো আমি ডিছকাছ কৰিম যে কিদৰে তুমি কম পঢ়ি বেছি স্ক'ৰ কৰিব পাৰিবা এক্সামত। এই ভিডিঅ'টো তুমি যদি সম্পূৰ্ণ চোৱা আৰু যিখিনি কওঁ সেইখিনি ফ'ল' কৰা, তেনেহ'লে তুমি এভাৰেজ ষ্টুডেণ্টৰ পৰা এটা টপাৰ হ'ব পাৰিবা। আহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম পইণ্টটো হৈছে নো ইয়ৰ টাইম। ইয়াত তুমি ইউটিউবৰ ভিডিঅ' লেকচাৰ চোৱা আৰু স্কুলৰ হোমৱৰ্ক কৰাৰ বাহিৰে কিমানখিনি সময় পঢ়াত লগোৱা সেইটো তুমি হিচাপ কৰি ওলাবা। যদিও বহুতে ভাবে যে সিহঁতে 5-6 ঘণ্টা পঢ়ে, কিন্তু যদি তুমি এই টাইমখিনি মাইনাছ কৰি দিয়া তেনেহ'লে তুমি গম পাবা যে তুমি 1 ঘণ্টা বা 2 ঘণ্টাহে পঢ়া। আৰু এই ছেল্ফ ষ্টাডিৰ কাৰণে তুমি মিনিমাম 2-3 ঘণ্টা ৰাখিবই লাগিব। ছেকেণ্ড নম্বৰ পইণ্টটো হৈছে মেক এ হেবিট। ইয়াত তুমি যিকোনো সময় এটা বাছি লোৱা য'ত তুমি ভালকৈ পঢ়িব পাৰা। এইটো ৰাতিও হ'ব পাৰে বা ৰাতিপুৱা, যেতিয়া তুমি বাছি ল'বা তাৰপিছত তুমি ডেইলি 3 ঘণ্টা সেইখিনি সময়ত পঢ়িবা। এনেকৈ সদায় কৰিলে তুমি যিখিনি পঢ়া সেইখিনি তোমাৰ মনত ৰ'ব। থাৰ্ড নম্বৰ পইণ্টটো হৈছে তুমি নিজৰ পঢ়া টেবুলত যোনখন কিতাপ পঢ়িবা সেইখনহে ৰাখিবা, তাৰ বাহিৰে বেলেগ মোবাইল বা অন্য কিতাপ নাৰাখিবা। কাৰণ যিকোনো বস্তু তাত কনচেনট্ৰেট কৰিবৰ কাৰণে তোমাক মিনিমাম 21 মিনিট লাগে, আৰু এইখিনি সময়ত অন্য বেলেগ কাম কৰিলে তোমাৰ ফ'কাছ লেভেল আকৌ 0 হৈ যায়। আৰু পঢ়া টেবুলত বেছি কিতাপো থাকিব নালাগে, অকল যোনখন পঢ়িবা সেইখন ৰাখিবা, সেইখন হোৱাৰ পাছতহে বেলেগ কিতাপ ল'বা। কাৰণ বহুতে আধা ঘণ্টামান সময় এয়া ভাবিয়ে পাৰ কৰি দিয়ে যে কি পঢ়িম আৰু শেষত একোৱে পঢ়া নহয়। 4 নম্বৰ পইণ্ট হৈছে তুমি এখন প্লেন বনাব লাগিব যে তুমি চিলেবাছটো কেনেকৈ শেষ কৰিবা। আৰু তুমি যদি নাজানা চিলেবাছ কি, তেনেহ'লে আমাৰ হাফ ইয়েৰলি চিলেবাছৰ প্লে'লিষ্টখন এবাৰ চাই ল'বা। আৰু চিলেবাছ জনাৰ পিছত তুমি চিলেবাছখন কেনেকৈ শেষ কৰিবা এমাহ আগৰ পৰাই প্লেনিং ষ্টাৰ্ট কৰি দিয়া। ইমানখিনি আছিলে আজি ভিডিঅ'টোত। তুমি যদি এই পইণ্টকেইটা ভালকৈ ফ'ল' কৰা তেনেহ'লে তুমিও ভাল ৰিজাল্ট কৰিব পাৰিবা। আৰু ভিডিঅ'টো লাইক কৰিব নাপাহৰিবা। এই ষ্টেপকেইটা ডেইলি ফ'ল' কৰিবা যাতে তুমি এজন এভাৰেজ ষ্টুডেণ্ট হৈ ৰৈ নোযোৱা আৰু এজন টপাৰ হ'ব পাৰা। আৰু থেংক ইউ ফৰ 2000 ছাবস্ক্ৰাইবাৰ্ছ। যদি ভিডিঅ'টো হেল্পফুল পাইছা নিজৰ ফ্ৰেণ্ডছবিলাককো শ্বেয়াৰ কৰিবা।